এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি চৌব্বিশ বছরে নিষ্ঠা সততাৰে রাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁথনিৰ বর্তমান এটি অত্যাধুনিক সম্ভ্রান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে রাইজৰ আপোন জুয়েলারি এম কে জুয়েলারি। বিয়া বাৰু জন্মদিন বা অন্য কোনো বিশেষ মুহূর্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহার দিব বিচাৰে তেন্তে এম কে জুয়েলারি সদায় পাব আপোনালোকৰ কাষত। প্রিয় গ্রাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁথনিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কারখানাত ততাতৈয়াকৈ গ্রাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিলে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁথনিসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী ৰূপহী আলী ষ্টুডেণ্ট গেলেৰী কাষত। নমস্কাৰ, নিউজ টাইমৰ ষ্টুডিঅ'ত মই শ্ৰীমন্ত মাধৱ বৰুৱা। চাওঁ আহক কি আছে আজি আমাৰ সংবাদ। আটাচা ৰৰৈয়া শাখা, মৌবন্ধা উপশাখা আৰু সাতখন বাগিচাৰ প্ৰাথমিক শাখাৰ উদ্যোগত সাব্যস্ত কৰা হয় এক প্ৰতিবাদী কাৰ্যসূচী। নিউজ টাইমৰ এক ৰিপৰ্ট। আটাচা ৰৰৈয়া শাখা, মৌবন্ধা উপশাখা আৰু সাতখন বাগিচাৰ প্ৰাথমিক শাখাৰ উদ্যোগত সাব্যস্ত কৰা হয় এক প্ৰতিবাদী কাৰ্যসূচী। ইয়াৰ ওপৰত কি ক'ব আপুনি? হয়, অঁ, যিটো সময়ত ভাৰত চৰকাৰে বেটি বচাও বেটি পঢ়াও তেনে এখন বিশাল অভিযান লৈ কাম কৰিছে, তেনেস্থলত আজি চাঞ্চ চাব আহিছে যোৱা ইংৰাজী ৬/৬/২০২৪ তাৰিখে দিনে পোহৰে লম্পট চাঞ্চ চাব আহিছে নিবাসী ৰাজেশ তাঁতি নামৰ ব্যক্তি বিবাহিত ব্যক্তিজনে একে গাঁৱৰ নিবাসী লিপিকা কেওটক ঘৰত অকলে থকা সুবিধা লৈ ধৰ্ষণ কৰিছে বুলি ইতিমধ্যে আমি গম পাইছোঁ। আৰু আমি হন্তে আটাইতকৈ গভীৰ দুখ প্ৰকাশ কৰিছোঁ যে আজি নাৰীক সুৰক্ষা দিয়াৰ বিপৰীতে তেওঁলোকে কিয় নাৰীক এনেধৰণৰ নিৰ্যাতন চলাই আহিছে। আজি নাৰীক ধৰ্ষণ কৰিছে, নাৰীক নিৰ্যাতন চলাইছে, আজি নাৰীক সুৰক্ষা ক'ত? গতিকে নাৰীসকলক সুৰক্ষা দিয়া তথা লিপিকা কেওটৰ ওপৰত যি শাৰীৰিক নিৰ্যাতিত কৰিছে, দীপিকা কেওটৰ ওপৰত ন্যায় বিচাৰ কৰক। আৰু আমি ভাবিছোঁ সন্তাৰ ফালৰ পৰা এটাই আমি অনুৰোধ কৰোঁ যে ধৰ্ষণকাৰী ৰাজেশ তাঁতিক কঠোৰতকৈ কঠোৰতম শাস্তি দিয়াৰ ব্যৱস্থা কৰক, তেতিয়াহে আমাৰ নাৰীসকল তথা আমাৰ ছাত্ৰীসকল সুৰক্ষা থাকিব বুলি আমি অনুভৱ কৰোঁ। গতিকে আমি প্ৰশাসনক আৰু লগতে চৰকাৰক আমি এই মজিয়াৰ পৰা অনুৰোধ কৰিব বিচাৰিছোঁ যে এনেকুৱা ধৰ্ষণকাৰী ব্যক্তিসকলক যাতে ফাঁচি দিয়া ব্যৱস্থা কৰিব লাগে আৰু লগতে এখন সুৰক্ষা নাৰীৰ ওপৰত সুৰক্ষা ওলোৱাৰ এখন ব্যৱস্থা কৰিব লাগে। যিহেতু চাহ বাগিচাত আমি দেখি পাইছোঁ প্ৰায় চাহ বাগিচা অঞ্চলত ধৰ্ষণ কৰা মানুহক পিছত মোকলাই দিয়া আমি দেখা পাওঁ। গতিকে আমি এই আটাচা মৌবন্ধা উপশাখা তথা আটাচা ৰৰৈয়া শাখা তথা সাতটা বাগানৰ প্ৰাথমিক গোটৰ সহযোগত আমি এই প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু লগতে আমি চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ যে ধৰ্ষণকাৰী ব্যক্তিসকলক কঠোৰকৈ কঠোৰতম শাস্তি দিয়াৰ লগতে ফাঁচি দিব বুলি আমি সন্তাৰ ফালৰ পৰা অনুৰোধ জনালোঁ। আৰু যদি এই শাস্তি নিদিয়ে তেতিয়াহ'লে আমি গণতান্ত্ৰিক পদ্ধতিৰে যিকোনো আন্দোলন কাৰ্য চলাবলৈ আমি বাধ্য হ'ম। উল্লেখযোগ্য যে চাংচুৱাত সংঘটিত হোৱা ধৰ্ষণকাণ্ডৰ লগত জড়িত ধৰ্ষণকাৰীক উচিত শাস্তি প্ৰদানৰ দাবীৰে আটাচাৰ প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয়। যে আমাৰ বাগান অঞ্চলবিলাকত বা চাহ বাগিচা অঞ্চলবিলাকত এনেকৈ ঘটনাবিলাক হৈ থাকে, তাৰ ওপৰত আমি আশ্ৰয় বহু ৰকমৰ আমি এইবিলাক বন্ধ কৰাৰ সন্দৰ্ভত আজি তাৰিখত দেখিছোঁ চাংচুৱা চাহ বাগিচাত এনে এটা ঘটনা ঘটি গৈছে যিটো দুৰ্ভাগ্যজনক কথা। আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰোঁ যে নিৰ্যাতনকাৰী ৰাজেশ তাঁতিক কঠোৰতকৈ কঠোৰ ব্যৱস্থা আমাৰ আৰক্ষী প্ৰশাসনে ল'ব লাগে, তাৰে
তাৰে আজি আমি ৰড়াহকৰ পৰা এই এই দুই ঘণ্টা ধৰ্ণা কাৰ্যসূচী আমি ৰূপায়ণ কৰিবলৈ সক্ষম হৈছোঁ। ৰাজ্যৰ মুখ্যমন্ত্ৰী মহোদয়লৈ আপুনি কি আহ্বান জনাব? ৰাজ্যৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ থাকে যে বাল্য বিবাহ বন্ধ কৰক আৰু নাৰী কেলেংকাৰী এইবিলাক হ'ব নালাগে বুলি তেওঁলোকে কৈ থাকে। তো আজি যেতিয়া আমাৰ বাগান অঞ্চলত এইবিলাক ঘটনা হৈ থকাতকৈ এনেকুৱা এটা আইন এটা বনাওক যে এই নাৰী কেলেংকাৰী কঠোৰতকৈ কঠোৰ শাস্তি দিব পাৰে। উল্লেখযোগ্য যে আচাৰ ৰৰে শাখা, মবন্ধা উপশাখা, সাতখন বাগিচাৰ প্ৰাথমিক শাখাই সাব্যস্ত কৰা প্ৰতিবাদী কাৰ্যসূচীত শতাধিক প্ৰতিবাদীয়ে অংশগ্ৰহণ কৰা পৰিলক্ষিত হয়। আজি এই ধৰ্ণা কাৰ্যসূচীৰ যোগেদি আমি স্পষ্ট কৰি দিব বিচাৰিছোঁ, আমি আৰক্ষী আৰু প্ৰশাসনক আমি দাবী জনাব বিচাৰিছোঁ যে আমাৰ প্ৰত্যেকটো বাগিচা অঞ্চলত এনেধৰণে যাতে আমাৰ ধৰ্ষণ কাৰ্য যাতে পুনৰাবৃত্তি নঘটে তাৰ প্ৰতি আমি আৰক্ষী প্ৰশাসনৰ ওচৰত আমি দাবী জনাইছোঁ আৰু ইয়াৰ প্ৰতি অসম চৰকাৰে যদি লক্ষ্য ৰাখে তাৰ কাৰণেও আমি আহ্বান জনাইছোঁ অসম চৰকাৰক। আৰু যি আমাৰ ৰাজস্থানী দোষী অভিযুক্ত তেখেতক আমি কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি আৰক্ষী প্ৰশাসনক আমি দাবী জনাইছোঁ আৰু লগতে আমাৰ আচাৰ ওপৰত যি ভুৱা প্ৰচাৰ চলাইছে এই ভুৱা প্ৰচাৰ সম্পূৰ্ণ তথ্য দাঙি ধৰিবলৈ আমি অনুৰোধ জনালোঁ। ডিজি বৰাৰ ৰিপৰ্ট, নিউজ নাও।